নমস্কাৰ সকলোকে স্বাগতম জনাইছো আমাৰ লাৰ্ন উইথ স্পিকাৰ অন্য এটা ক্লাছলৈ আশা কৰো সকলো ঠিকে আছে পুনৰ লগ হৈছো আজি একে সময়তে 5 বজাত কালি আমি পঢ়িছিলো সেন্টেন্স ইমপ্ৰুভমেন্ট প্লাস ভোকেবুলাৰি ঠিক আছে আজি আমি সিকোয়েন্স ৰাখিছো তাৰ মানে আগেইন আমি কি কৰিম সেন্টেন্স ইমপ্ৰুভমেন্ট লগতে কি কৰো অলপ ভোকেবুলাৰি কোৱেশ্চনো পঢ়ো ঠিক আছে দেৰি নকৰো আমি ক্লাছটো আৰম্ভ কৰো সকলোৱে উত্তৰবিলাক দিব বুলি আশা ৰাখিলো yes First question of the day. Total MCQ বহুত বিশেষ বেলেগ কথা না sentence improvement আৰু vocabulary উপৰ ঠিক আছে instruction আমি প্ৰথমে পঢ়িলো In the following question a sentence is given with a blank আমি দেখা পাইছো এটা blank আছে correct Choose the word from the given options that best completes the sentence meaningfully and grammatically ঠিক আছে সেইটো অপচনে আমি সিলেক্ট কৰিব লাগে out of these four যি চাইতে দিয়া আছে আমি দেখা পাইছো জিটোৱে এই খালি ঠাইডখ meaningfully আৰু grammatically কি কৰিব fill up কৰি দিব মানে ইয়া যিকোনো এটা দিয়া পিছত এনেকুৱা এটা উত্তৰ আমি বাছিব লাগে জিটোৱে grammatically আৰু meaningfully sentence টো কাৰেক্ট কৰি দিব ঠিক আছে সো ফাৰ্স্ট কোৱেশ্চন আমাক কি দিছে সেন্টেন্স আমি পঢ়ো Corporates needs to do much more to increase consumer base about duplicate products. Now, corporate sector কথা কোৱা হৈছে যে কোৱেশ্চনটোত যে corporate you need to do much more আৰু বহুত কিবা কিবি কৰিব লাগিব বুলি কৈছে কি কৰিব কাৰণে to increase consumer base consumer সকল যে গ্ৰাহকৰ মানে ঠিক আছে গ্ৰাহকৰ কি ইনফৰমেশন about duplicate products বজাৰত বহুত ডুপ্লিকেট প্ৰডাক্ট উপলব্ধ আমি সকলোৱে জানো ৰাইট original সমানে ডুপ্লিকেটও আছে যেন লাগি যায় আনকি মেডিচিনৰ পাদি কৈ বহুত গতি এটা কথাটো হল যে কৰ্পোৰেট সেক্টৰ এটো কথা অলপ কি কৰিব লাগিব তালে ইনফৰমেশন প্ৰভাইড কৰিব লাগিব কনজিউমাৰক নে হ্যাবিট টু ক'ব লাগিব যে ডুপ্লিকেট বস্তু নেকিনিব কিনা অভ্যাস এৰি দিয়ক নে এৱাৰনেছ নে স্যাটিসফ্যাকশন অবিয়াসলি আমি আনসাৰ দি আছে আমি উত্তৰটো সহজে ধৰিব পাইছো কনজিউমাৰ সকলৰ নিশ্চয় ইনফৰমেশন হ্যাবিট বা স্যাটিসফ্যাকশনৰ কথা কোৱা নাই কনজিউমাৰ সকলক নিশ্চয় তেওঁলোকে কি কৰিব বিচাৰিছে সজাগ কৰিব বিচাৰিছে নহয় জানো এৱাৰনেছ কৰিব বিচাৰিছে কিহৰ ওপৰত about duplicate products হ'ব লাগিব so grammatically বা meaningfully correct হ'বলৈ হলে we need to select option C D নহয় অস্ত্ৰফুল B নহয় C is the right answer আমি বহুতে কৈছো C বুলি যে awareness consumer awareness গ্ৰাহকৰ যি সজাগ ঠিক আছে সজাগতা কিহৰ ওপৰত in order not to buy duplicate products ঠিক আছে again sentence improvementৰ আনটা কথা এটো হল কি spotting error যেটো আমি কালি কৰি আছিল ঠিক আছে sentence to আমি identify কৰিব লাগে which part of the sentence is having an error কি দিছে Hardly had I stepped out of my house when I saw them coming towards my house. Okay, hardly had I stepped one, that is A, out of my house when, that is B, I saw them coming towards my house is C, and no error, for no error it is D. Okay, গতিকে আমি ক'ব লাগে sentence to ক'বাত ভুল হৈ আছে নেকি if not then we can simply go with option D, no error. Yes, উত্তৰ দিব বিচাৰিম নে যে কি হৈ গল মই ঘৰটো পা ওলাইছিলো হে মাত্ৰ মানে মই ঘৰৰ পৰা ওলাইছিলো hardly had I means almost nothing আমি জানি কি সুৰাৰ আগৰ ক্লাস কিৰাত hardly scarcely rarely these are negative sense it makes negative sense মানে মই ঘৰৰ পৰা ওলাইছিলো কি নাই মানে এখোজ দুখোজ ওলাইছিলো হে মাত্ৰ মই কি দেখা পালো মই দেখিলো যে সিহঁতি আমু ঘৰৰ পৰা আহি আছে গটিকা আৰু কি মই আকৌ ঘূৰি দিলো আৰু আলহী আহিছে গটিকা আৰু কি মই ঘৰলে বেলেগলে নগল আকৌ ঘূৰি গুছি আহিলো আমি বহুতে কৈ আছো যে hardly had I stepped hardly থাকিলে ঠিক আছে আমাৰ কি হ'ব লাগিব hardly then when ঠিক আছে এটা কম্বিনেশন হয় ঠিক আছে hardly আৰু when গতিকে এটো এটা কনজাংশন কোৰিলেটিভ কনজাংশন বুলি ক'ব লাগিব গতিকে কি hardly when এটো কি হৈ আছে উলাইছিলো কি নাই যে তেতিয়া কি হল সিহঁতি অহা দেখিলো বুলি কৈছো গতিকে আমাৰ কি হৈ আছে A B C আমি বহুতে কৈ আছো নো আমাৰ তেনেকুৱা একো নহয় ঠিক আছে সেন্টেন্স টু A B C তিনিটা পাৰ্টতে শুদ্ধ হৈছে তাৰ মানে সেন্টেন্সটোত কোনো ভুলেই নাই বুজি পালানে যে ঘৰৰ পৰা ওলাইছিল মাত্ৰ তেনেকুৱা দেখিলো যে সিহঁতি আহিছে বুলি কৈছো কলৈ আহিছে মোৰ ঘৰলৈ আহিছে বুলি কৈছো this means sentence is grammatically correct অস্ত্ৰফুলে right answer দিছা সিলেমা খাতন শুদ্ধ অৰ্থ কৈছা up next 3 নম্বৰ চাম আমি it's a part of vocabulary sentence to কি আছে instruction প্ৰথম চাইলম in the following question choose the word best matches the given definition or meaning তলৰ কি কবলে কোৱেশ্চনটো আমি খেটো ওয়ার্ড সিলেক্ট কৰিব লাগে যিটো এ পাৰ্টিকুলাৰ যেটো সেন্টেন্স দিয়া আছে ইয়াৰ মিনিং টু ক্যাৰি কৰে sentence to key an event or a group of events occurring as part of a sequence okay
আমি বুজি পাইছো কথাটো এনেকুৱা এটা গ্ৰুপ অফ ইভেন্টস গ্ৰুপ অফ ইভেন্টস এটা ইভেন্ট হয় কিবা এটা ইভেন্ট বা এ গ্ৰুপ অফ ইভেন্টস কিন্তু ই একেলগে হোৱা নাই কেনেকৈ হৈছে অকাৰিং এজ পাৰ্ট অফ এ সিকুৱেন্স বুজি পাছনে সিকুৱেন্স মানে কি হিচাপে হৈছে পাৰ্টকে আহি আছে তাক আমি ষ্টেঞ্জা কম এপিসোড কম সিৰিয়াস কম নে লেসন কম ইয়েস আমি ধৰিব পাৰিছো চাগে কাৰণ কেলে আমাৰ যদি বহুতৰে কি আছে আমাৰ কি আছে সিৰিয়াল চোৱা যদি আমাৰ কি অসমীয়া ধাৰাবাহিক বা হিন্দী ধাৰাবাহিক যদি চোৱা অভ্যাস আছে তাহলে আমি সহজে ধৰিব পাইছো ৰাইট যেতিয়া কিবা এটা ইভেন্টস বা গ্ৰুপ অফ ইভেন্টস কিন্তু তাক আকৌ কি হৈ ওলাই সিকুৱেন্স মানে খণ্ডকে ওলাব টুকুৰাকে ওলাব গতিকে অবিয়াসলি তাৰ কাৰণে আমাৰ এটাই অপচন ইয়াত আছে দেখা দেখি আমি ধৰিব পাইছো শুদ্ধ অৰ্থ দিছা সকলোৱে এপিসোড খণ্ডকে ওলাইছে ৰাইট গতিকে কি হ'ব তাক কোৱা হয় I mean as part of a sequence হেতু হ'ব কি episode খণ্ড মানে খণ্ডকে ওলাইছে correct yes শুদ্ধ উত্তৰ B is the right answer up next sentence improvement of লোৱা হৈছে এটো the investment bankers worked with the management to of both the merging companies to reach a consensus on the merger terms consensus বুজি পাছনে consensus বুলি কোৱা লগে কি আছে এক প্ৰকাৰ কি বস্তু an agreement ঠিক আছে agreement গতিকে কি হল ইনভেষ্টমেন্ট বেংকাৰে কাম কৰিছে কি কাম কৰিছে উইথ দা মেনেজমেন্টৰ সৈতে কাম কৰিছে কি কৰিছে যে দুটা কোম্পানী মাৰ্জ কৰা আছে আমি বুজি পাইছো দুটা কোম্পানী মানে একলগ কৰি দিয়া হল মাৰ্জ কৰি দিয়া আছে একলগ কৰি দিয়া আছে গতিকে দুইটা কোম্পানী মানুহৰ লগত কি কৰিছে এক প্ৰকাৰ এগ্ৰিমেন্ট কৰিবলৈ লৈছে কিহৰ ওপৰত অন দা মাৰ্জাৰ টাৰ্মছ মানে ইনেটো মাৰ্জ হোৱা নাই কিবা এটা এগ্ৰিমেন্ট হৈ লৈছে গতিকে এটো কি কব বিচাৰিছো এক্সপ্ৰেছ এ কনসেনসাস or emerge a consensus elucidate a consensus or reach a consensus on the merger terms consensus as I told it is what an agreement ঠিক আছে এক প্ৰকাৰ মানে কি সন্মতি এক প্ৰকাৰ এগ্ৰিমেন্ট এটা বুজা বুজিত মানে কি কৰিব বিচাৰিছে বুলি কৈছো আনিবৰ কাৰণে যত্ন কৰিছে কোনে দা ইনভেষ্টমেন্ট বেংকাৰ্স yes পাইছো কথাটো উত্তৰ আমি কৈ আছো নে কি স্বপ্নাৰবি অকমান ডাউট হৈ গৈছে ৰাইট ইলুচিডেট মানে আমি অকমান কথা যে কম সাপোজ আমি সেন্টেন্স এটা দিলে সেন্টেন্স দি পেলাই কৈছে ইলুচিডেট মানে বহলাই লিখা হেনেকে ধৰণৰ কথাটো কোৱা হ'ব সো সি ইজ নট আ ৰাইট আনসাৰ ইট ইজ অপশন ডি কোনবা কৈছা নেকি ডি বুলি ডি কোনবা কৈছিল নেকি ইট ইজ ডি yes কাব্যশ্ৰী কৈছা চাগে কাৰেক্ট আনসাৰ কোম্পানিজ টু ৰিচ সিম্পল কথা কেলে The investment bankers worked with the management of both the merging companies to reach a consensus, to reach an agreement on the merger terms. That's it. Simple kotha. Buji palu? Option D is the right answer. A drop in the bucket. It is an idiom or phrase. It is as part of a vocabulary. A drop in the bucket. Ebuli kolenu ki buli koa hoy. So much silence that even a drop can be heard. Imanei mone nirobata je টুপালকে এটা টুপাল পৰিছে এটো আমি শুনি পাছো টপককে আমি শুনি পাইছো or a very small amount or the final act before the task is done or a small favor is worth a lot to a person in trouble excuse me yeah আমি option B কৈ আছো again okay অনুপমে কোৱেশ্চনটা কৰি আছে যে এসএসসি জিডি কেতিয়া হ'ব বুলি কৈ আছে কেতিয়া লব এসএসসি আমাৰ ক্লাছটো কালিলৈ আছে ঠিক আছে আৰু দিস ইজ অবিয়াসলি as part of তোমাৰ এক্সামৰ কাৰণে আছে বুলি ক'বলৈ কেলে কাৰণ এনেকুৱা ধৰণৰ পৰীক্ষাটো আমাৰ ভোকেবুলাৰি পৰা কোৱেশ্চন আহি আছে আমাৰ যি সেন্টেন্স ইমপ্ৰুভমেন্ট আহি আছে যোৱা সপ্তাহত আমি যিখন পেপাৰ সলভ কৰিছিল তাত নিশ্চয় দেখা পাইছিলা তুমি কি আছে বহুতখিনি কোৱেশ্চন ভোকেবুলাৰি আৰু সেন্টেন্স ইমপ্ৰুভমেন্ট ইয়াৰ ওপৰতে পেপাৰখন বনি গৈছে correct এতিয়া আমি উত্তৰ দি আছো যে a drop in the bucket মানে এটা বাকেটৰ এটা টুপাল মানে এপাচি হাকত এটা জলকিয়া কবলৈ গলে তাৰ মানে কি a very small amount compared with what is needed যিমান প্ৰয়োজন তাৰ তুলনাত একেবাৰে অকনমান মানে একদম ক্ষুদ্ৰ এমাউন্ট গতিকে কি হ'ব ইট ইজ অপচন বি শুদ্ধ উত্তৰ দিছা আমাৰ বহুতে কৈ আছো বি বুলি ইটস নট সি গেমিং এ কৈছা সি বুলি ফাইনাল এক্ট বিফোৰ দা টাস্ক ইজ ডান যে কামটো হোৱাৰ আগত একদম শেষ কাৰ্যটো শেষ হোৱাৰ আগত হেতু নহয় A drop in the bucket to the other tupal tamane ki ekdom very small amount
যিমান লাগে তাৰ তুলনাত একেবাৰে কম মানে ঠিক আছে একেবাৰে ন্যূনতম বুজাছে ইয়াপ again it's an idiom আমি definition হয় definition বা ইয়াৰ meaning to ক'ব লাগে ঠিক আছে definition or meaning to ক'ব লাগিব a bias in favor of something a bias in favor of something bias আমি বুজি পাছ না bias কৰা মানে কি কিবা পক্ষপাতী হোৱা কাৰোবাৰ পক্ষত হৈ আমি কথা কৈছো in favor of something কিবা এটা পক্ষত যেতিয়া আমি in favor of something কিবা এটা হকে যদি কাৰোবাৰ পক্ষত কথাটো কৈছো তেতিয়া এটা কি বুলি ক'ব আমাৰ this is question number 6 is addiction disposition predilection or it is impulse predilection impulse disposition or addiction কোনটো হ'ব পাৰে আমাৰ Pinky, Silima and few others are going with option C. At the same time, Dawanita is a disposition. Disposition কোনো ক্ষেত্ৰত হল হেতেন ঠিক আছে কাৰণ এটো natural tendency বা inclination বুজা disposition বুলি কলেও কিন্তু কি হ'ব it is যি সকল আমি C কৈছো predilection is the correct answer predilection বুলি কোৱা লগে লগে কি হৈছে যে বুজাছে যে কোনবা প্ৰেফাৰেন্স দিয়া কাবাক স্পেশালি লাইক কৰিছো কিবা এটা কাৰণত সো ইন বায়াস কব পাও ঠিক আছে কাবা প্ৰতি অলপ বায়াস পক্ষপাতী কৰিছো ইন ফেভাৰ অফ সামথিং কিবা এটা কাৰণে মানে কিবা এটা খাতিৰত কাবা কি কৰিছো মানে কাবা পক্ষত লৈছো yes again কৈছা SSC paid courseত এইখিনি নকৰাই নে কি কৈ আছে okay let us focus here কোনে কলা মনিদাস ঠিক আছে আমি ইয়াতে চাওছুনে এইখিনি কথা আমি তাতো পঢ়ি আছো ইয়াৰো পঢ়ি থাকো ঠিক আছে এইখিনি obviously questions বিলাক বেলেগ হৈ আছে but it is what to say আমি ইয়াতো এইখিনি চাই লওঁ মনি ঠিক আছে হবনে বাৰু কথাটো so C is the right answer predilection is the right answer a bias in favor of something means predilection যত কি হৈছে কাৰোবাৰ পক্ষত আমি লৈছো কিবা এটা স্বাৰ্থৰ খাতিৰত in favor of something up next question number 7 The investigations reveal a lack of efficiency in the functioning of the airlines. Okay. এটা কব লাগে 7 নম্বৰ কোৱেশ্চনটো अगेन আমাৰ কি ফিলাৰস হয় এটা ঠিক আছে যে গ্যাপ ফিলিং কৰিব লাগে আমাৰ কৈছে যে ইনভেষ্টিগেচনতে দেখুৱালে কিবা এটা ইনভেষ্টিগেচন আছে ঠিক আছে ইনভেষ্টিগেচনটো এইটো প্ৰকাশ পাইছে ৰিভিল হৈছে যে কি আছে a lack of efficiency in the function of the airlines বিলাকৰ কি আছে ফাংশনিংৰ ক্ষেত্ৰত এটা কি দেখা গৈছে plain lack of obscure lack of conspicuous lack of or concealed lack of কোনটো হ'ব পাৰে concealed বুলি ক'লে কিবা এটা আমি লুকুৱাই থকা বুজোৱা হয় নহয় জানো আনহাতে plain বুলি ক'লে যেটো আমাৰ সমান হেতু কথা বুজোৱা হৈছে সমতল then again obscure বুলি ক'লে এনেকুৱা এটা যেটো আমাৰ কি হৈছে not clear হে কাৰণে কোৱা হৈছে ইয়াক vague বুলি ক'ব মানে হেতুৱে হল কি obscure right যেটো মানে অস্পষ্ট now conspicuous বুলি কোৱা লগে লগে কি বুজায় conspicuous বুলি ক'লে very noticeable মানে খুব একদম জলজল পটপট মানে দেখা পোৱা noticeable বা আমি কি ক'ব পাৰো noticeable হ'ব পাৰে বা obvious মানে স্পষ্টকৈ ওলাই আছে yes স্পষ্টকৈ ওলাই আছে কি ওলাই আছে ইনভেষ্টিগেচন এটো স্পষ্টকৈ প্ৰকাশ পাইছে যে lack of efficiency দক্ষতাৰ তাত প্ৰভাৱ কি হৈছে বুলি কৈছো অভাৱ আছে in the functioning of the airlinesৰ ক্ষেত্ৰত কি হৈছে lack of efficiency প্ৰকাশ পাইছে বা ৰিভিল হৈছে so conspicuous is the right answer reveal a conspicuous lack of efficiency okay correct answer is most of what to say of you হৰখিনি আমি কি দিছো শুদ্ধতৰ দিছো আমি দুইয়াকে কৈছিলো কি বুলি conceal বুলি কৈছো conceal নহয় conceal মই কৰো না এটো টোটালি ইয়াৰ লগত কি নহয় এপ্লিকেবল নহয় conceal বুলি ক'লে কিবা এটা লুকুৱাই ৰখা ঠিক আছে গোপন ৰখা হেতুহে বুজায় হবনে বাৰু কথাটো question number 7 is over up next question number 8 it's again and spotting error as part of sentence কি দিছে sentence টো আমি চাই লওঁ the professor informed that they had all done very badly okay professor জনে কি কলে বুলিছে তেওঁ ইনফর্ম কৰিছে ল'ৰা-ছোৱালীখিনিক ছাত্ৰ ছাত্ৰীসকলক মেবি যে তোমালোক সকলে বহুত বেয়া পাৰফৰম্যান্স আছে তোমালোক সবৰে কি বুলি কৈছো you all have done very badly বুলি কৈছে তোমালোক প্ৰত্যেকৰ পাৰফৰম্যান্স বহুত বেয়া হৈছে ওকে অকমান লেট আহিলে বুলি কৈছে একো নাই আমি 7-8 নম্বৰটো পাইছো গৈ উত্তৰ দি যোৱা জয়েন হোৱা থ্যাংক ইউ আহিছা ঠিক আছে জয়েন হোৱাৰ পৰাবৰ উত্তৰ দিয়া সেন্টেন্সটো আমি ক'ব লাগে কোড ভুল হৈ আছে আমি হেতুৱে ক'ব লাগে ঠিক আছে বহুত বেছি আমি জাস্টিফাই কৰিব নালাগে আৰু আমি ক'ব লাগে কি ভুল কোড আছে আমি হেতু আইডেন্টিফাই কৰি দিলে হ'ব এ বি ইউ বি কাৰণে obviously হ'ব পাৰে তোমাৰ কেলে এসএসসি টাইপ বুলি ক'ব নোৱাৰো এক্স্যাক্টলি আমি আমাৰ সেন্টেন্স ইমপ্ৰুভমেন্ট অস্ত্ৰফুল তাতো আছে গতিকে যিহেতু কম্পিটিশন লেভেল বিলা বহুত হাৰ্ড হৈ আছে আমি এটো লেভেলৰ পৰা একদম অলপ তল লেভেললৈকে আমি হেখিনি চাম তোমালোকৰ কাৰণে ঠিক আছে যাতে আমাৰ
কোনোটোৱে আমাৰ বাদ পৰি নাযায় মানে ইজি কুৱেশ্যন আহিলেতো আমি সহজে পাৰিলোৱে অকমান টাফ আহিলেও পাৰিম এনে ধৰণৰ স্পটিং এৰৰ আহিলেও যাতে আমি পাৰো গতিকে আমি এইবিলাকৰ কাৰণে কি হ'ব জাষ্ট টু বি ইন দা সেফাৰ সাইড আমি ক্লাছবিলাক কৰি থাকো অষ্ট্ৰফল বুজি পালা কথাটো এটা এইটো ক'ব লাগে প্ৰফেছৰজনে ইনফৰ্ম কৰিছিলে যে থিহত সকলোৰে হেনো কি হ'ল বুলি কৈছে ভেৰি বেডলি ঠিক আছে যে বহুত বেয়া হৈছে তেওঁলোকৰ পাৰফৰমেন্সটো বহুত বেছি বেয়া হৈছে বুলি কৈছো ঠিক আছে নাও badly to আমাৰ যদি আমি চাইছো adverb phrase are very badly but হিহতি প্ৰত্যেকে ডান কৰিছে কেনেকুৱা কৰিছে ডান হ'ল কেনেকুৱা কৈ very badly গতিকে এটা আমাৰ শুদ্ধ হৈ আছে very badly to আমাৰ ভুল হোৱা নাই ভুল কৰিছে the professor informed that they had all হ'ব নালাগিছিল আমাৰ কি হৈছে কিন্তু আমাৰ ভুল হৈ আছে তাৰ মানে আমাৰ কোড ভুল হৈ আছে কোনোবাই কৈছো এ কোনোবাই কৈছো ডি বুলি ঠিক আছে গতিকে কি হৈছে আমাৰ ভুল হ'ব লাগিছিল ভুল হৈছে আমাৰ কি ইনফৰ্মড ডেট নহয় ঠিক আছে এইখিনি আমাৰ ভুল হৈ আছে আমাৰ পাৰ্ট এটোতে ভুল হৈ আছে বুজি পাইছা কথাটো সেন্টেন্সটো আমাৰ কি হৈছে কি হ'ব লাগিছিল ইনফৰ্ম দা প্ৰফেছৰ ইনফৰ্ম দেম যে সিহঁতক খবৰ দিছে যে দা প্ৰফেছৰ ইনফৰ্ম দেম that they had done all very badly যে সিহঁত প্ৰত্যেকৰে কি হৈছে বহুত কি হৈছে ভুল হৈছে বুলি কৈছো so informed them হ'ব লাগিছে the professor informed that they had done নহয় all done নহয় informed them that they had all done but they all had done এনেকৈ হ'ব লাগিছিল ঠিক আছে গতিকে আমাৰ ভুল হৈ আছে পাৰ্ট 8 হে কোনোবাই কৈছিল এ বুলি ওকে শুদ্ধ উত্তৰ now question number 9 a person who applies for a job or is nominated for election come on etu easy question hoy etu ami ki kom one word substitution je hejon person ji jone eta sakori kan apply korise ba kibara nominate hoise kihor kan election kan hejone ki boli koa hobo options are like this candidate elect volunteer or nominator jak nominate hoise okay kunba koise mommy so ke koise je nominator jeheru ta nominate hoise gori ke ta nominator this is not the right answer thik ase ami baki hokole শুদ্ধ দিছো ji jone apply korise jobor kan ami simply ধৰিব পাইছো হেজন কি হ'ব candidate আৰু হেজন কি বুলি কোৱা হয় যদি কাবা ইলেকশনৰ কাৰণে এটা নমিনেট হৈছে বা তে নমিনেশন ফাইল কৰিছে তেতিয়াও তে এজন ক্যান্ডিডেটে হ'ব সো দিস I mean correct answer is option A candidate ঠিক আছে মনত ৰব বাকি সকলে শুদ্ধ উত্তৰ দিছা very good thank you very much up next 10 নম্বৰ প্ৰশ্নলৈ যাম আমি কি দিছে 10 নম্বৰ আমি চাওঁচোন in India Hindi is the most spoken language এটো সঁচা কথা আমি জানো ৰাষ্ট্ৰীয় ভাষাটোই হ'ল হিন্দী গতিকে ভাৰতত হিন্দী হ'ল সৰ্বাধিক কোৱা কি ভাষা সো প্ৰফিউজলি কোৱা ভাষা ৰিচলি কোৱা ভাষা ডিপলি কোৱা ভাষা নে ওয়াইডলি কোৱা ভাষা হয় কোনটো হিন্দীটো আমি জানো যে কি প্ৰফিউজলি বুলি ক'লে কি আছে বহুত বেছিকৈ পোৱা যায় মানে abundantly ঠিক আছে মানে বহুত বেছিকৈ কি হয় পৰিমাণৰ ক্ষেত্ৰত মানে বহুত বেছি আছে that is abundantly মানে সো ভাৰতত হিন্দী ভাষাটো বহুত বেছিকৈ কোৱা হয় richly কোৱা হয় yes কাৰণ দুই এখন ৰাজ্য বাদ কৰি সব ৰাজ্যতে কি হয় ভাৰতৰ হিন্দী চলে ৰাইট আমি যদি তামিলনাডুৰ কথা কওঁ তামিলনাডু obviously কি বুলি ক'বলৈ খুব কম সংখ্যক মানুহে হিন্দী জানে বা কেৰালাৰ হলেও কেলে but other than that বাকি বিলাক ৰাজ্যৰ কিন্তু কোনো কথা নাই আমাৰ কি হয় হিন্দী equally বা হিন্দীটো হল কি বুলি ক'বলৈ widely আমাৰ কি প্ৰচলিত ভাষা correct yes গতিকে আমি শুদ্ধ উত্তৰ দি আছো widely correct answer in India Hindi is the most widely আটাইতকৈ বেছি বহুল প্ৰচলন হোৱা ভাষা বুলি কৈছো বহুত বেছি বহুল প্ৰচলন আছে ইয়াৰ কি আছে হিন্দী ভাষাটো নাই কোট সবতে আছে except those states that I mentioned just now তাতো হিন্দী চলে অলপ কম চলে কিন্তু বাকি বিলাকতো হিন্দী obviously হিন্দী জানো মানে কি আমি ভাৰতৰ যি কোনো এটা পইণ্টত যি কোনো ঠাইত আমি সাৰ্ভাইভ কৰিব পাৰিম but at the same time ইংলিশ যদি আমি জানো ভাৰততে obviously আমি য'তে সাৰ্ভাইভ কৰিব পাৰিম all over the world right so আমাৰ কাৰণে বেটাৰ কি হ'ব we should know হিন্দী obviously আমি জানিব লাগে লগতে আমি ইংৰাজীটো জানি থম hello sir কি খবৰ খুদিছা বিমলাই yes I am doing well thank you এটা উত্তৰ দিব লাগে আমাৰ 11টো The last Mughal emperor was sent into exile by the British. Okay, এটা আমি হিষ্ট্রি নপঢ়োগে খালি এবলি কোৱা হৈছে যে শেষৰজন যিজন মুঘল এম্পায়াৰ আছিল সম্ৰাট আছিল তেখেতক কি কোৱা আছিল ইনটু এক্সাইল তেখেতক নিৰ্বাসন দণ্ড দিছিলে কৰবাত পঠাই দিছিলে কোনে পঠাইছিলে ব্ৰিটিছে আমি ক'ব লাগে স্পট কৰিব লাগে আমাৰ কোড ভুল হৈ আছে
সেন্টেন্স টু কোনটো পাৰ্টত ভুল হৈ আছে যদি ভুল হৈ থকা নাই simply we can go with option D that is no error সেন্টেন্স টুত কোনো ভুলেই নাই but meanwhile আমি ধৰিব পাৰিছো তোমালোকৰ উত্তৰৰ পৰা তোমালোকেও ধৰিব পাৰিছা কি পাৰিছা যে সেন্টেন্স টু ভুল হৈ আছে কেলে সেন্টেন্স টু কৈছে আমাৰ হিষ্ট্ৰী something that happened centuries ago শতিকাৰ আগত হোৱা কিবা এটা কথা কোৱা হৈছে ৰাইট গতিকে যেটা আমাৰ পাষ্টত হৈ গৈছে কিন্তু আমাৰ ইয়াৰ আকৌ কিহত আছে প্ৰেজেন্টত আছে আমাৰ ভাৰ্বটো প্ৰেজেন্টত আছে গতিকে অবিয়াসলি আমি ধৰিব পাৰিছো পাৰ্ট বি টো ভুল হৈ আছে শুদ্ধ অৰ্থ দিছা পাৰ্ট বি ভুল হৈ আছে বুলি কৈছো কেলে হ'ব লাগিছিলে the last Mughal emperor was sent ইয়াৰ third form past participle form sent into exile by the British that's it part b yes okay very good should be third form of the verb correct up next our number কি কৈছে এই word আমি কি ক'ব লাগে in one word substitution ক'ব লাগে as gesture expressing respect such as bow এনেকুৱা এটা অংগী ভংগী এনেকুৱা এটা আমি কি বুলি ক'ব লাগিব মানে আচৰণ যিটো আমি কৈছো কি expressing respect যত আমি অলপ সন্মান দেখুৱাছো such as bow অলপ মানে কি অলপ মূৰ দুপৰীয়া অলপ সন্মানেৰে আমি কিবা এটা কৈছো হেতুনো কি বুলি কোৱা হয় is it consensual obedience spark or germinate মানে to grow কিবা এটা ডাঙৰ হোৱা বুজাব নহয় জানো spark বুলি ক'লে তো এক্সট্ৰা বেনিফিট কথা বুজাছে right then again আমাৰ কি থাকিলে consensual yes consensual বুলি ক'লে again আমাৰ বেলেগ এটা অৰ্থ বুজালে গতিকে আমাৰ থাকিলে কি obedience yes আমি শুদ্ধ অৰ্থ দি আছো ধৰিবই পাইছো সহজে যে it's not consensual it is option b obedience বুলি ক'লে কি বুজায় যে সেইটো কথা বুজায় যত আমি কি কৰিছো অকনমান মানে অলপ এটা gesture দেখুৱাছো like what bow মানে এনেকৈ মূৰ দুপিয়াত আমি দেখুৱাছো মূৰ দুৱাই দেখুৱাছো যে কি a kind of respect দেখুৱাছো ঠিক আছে সো এটো কোৱা হয় তালে one word মনত ৰব কথাটো a gesture expressing respect such as bow is called what obedience okay 13 number question to যাও এতিয়া আমি 13 number কি কৈছে every one of the films you suggested are not worth seeing sentence to আমি কি কৰিব লাগে এটা error আছে error to again আমি highlight কৰিব লাগে ঠিক আছে every one of the films you suggested are not worth seeing প্ৰত্যেকজনে তুমি কোৱাৰ দৰে প্ৰত্যেকজন যিখিনি কৈছিলে সিনেমাখন সব ভাল বুলি ঠিক আছে প্ৰতিটো ক্যাৰেক্টাৰ ভাল বুলি প্ৰতিটো বস্তুৱে ভাল বুলি ইমান বেছি কিন্তু worth seeing নহয় পাৰ্টিকুলাৰ হিৰো বা ভিলেইন বা আৰু কি হিৰোইন জনি এবিলাক অলপ ঠিকে আছে বা কমেডিয়ান জন ঠিকে আছে বাট নট অল ইয়াতৰ ৰিলেটিভ ৰুল কৰা বিলাকৰ কাবাক ইমান ভাল লগা নাই সো প্ৰতিটো ক্যাৰেক্টাৰ সিনেমাখনত ভাল লগা নাই তুমি কোৱাৰ দৰে প্ৰতিটো ক্যাৰেক্টাৰ কি হোৱা নাই বুলি কৈছো কি হোৱা নাই ইমান বেছি worth seeing মানে বহুত বেছিকে চাবলগীয়া বহুত ইমান যোগ্য নহয় বা ইমান ভালো নহয় গতিকে আমি ক'ব লাগে ইয়াৰ আনসাৰ কোড আমি কৈ আছো সি যে are not worth seeing okay are not worth seeing correct answer কেনেকৈ হৈছে ভুলটো আমাৰ সি টোতে আছে কেনেকৈ everyone আছে right subject is here everyone it refers to what it refers to singular number only ঠিক আছে গতিকে কি হ'ব ই যে singular হ'ব verb should also be singular only তাৰ মানে আমাৰ ইয়াত are হ'ব নোৱাৰে হ'ব লাগিছিল simply is every one of the films you suggested is not worth seeing হ'ব লাগিছিল very good আমি error to detect কৰিব পাৰিছো it is option C all right fair enough 14 number question to Swami which is political death the party president deftly handled the rebellion now political temperament sagacity attitude or inexperience তেওঁৰ ৰাজনৈতিক দেশটোৰ কাৰণে দেশ কি temperament sagacity attitude inexperience party president জনে কি কৰিলে গুটে rebellion সকলক মানে যি বিদ্ৰোহী সকল যি অলপ বিদ্ৰোহ কৰিছিলে মানে উভতি যুঁজিছিলে সিহঁতক খুব সহজে একেবাৰে কি কৰিলে বুলি কৈছো হ্যান্ডেল কৰি দিলে বুলি কৈছো ঠিক আছে গটিকে আমাৰ ইয়াত টেম্পাৰামেন্ট পলিটিক্যাল টেম্পাৰামেন্ট বহুত বেছি আছে ঠিক আছে পাৱাৰ আছে গটিকে হ্যান্ডেল কৰিব পাৰিলে পাৰ্টি প্ৰেসিডেন্টে নে অ্যাটিটিউড আছে নে এক্সপেৰিয়েন্স obviously opposite inexperience তে অনভিজ্ঞ গটিকে হেতু আমাৰ নহয় sagacity বুলি কয় আমাৰ কি আছে ability to judge গটিকে আমাৰ হ'ব লাগিছিল কি with his political sagacity তেওঁৰ good judgment the party president deftly handled the rebellion একো কৰিব পোৱান বেলেগ একো মাৰধৰ নকৰা কৈও যেটো তেওঁ বহুত বেছি জাজ কৰিব পাৰে গটিকে
প্ৰি এজাম্পশন কৰি খুব সুন্দৰকে মানে কি হ'ল ৰিবেলটো বা ৰিবেলিয়ন সকলক ঠাণ্ডা কৰি দিলে কোনে পাৰ্টি প্ৰেসিডেন্ট জনে কাৰ কাৰণে তেওঁৰ কাৰণে নাও in 15 question number 15 again আমি কি কৰিব লাগে এটা এৰৰ আছে ডিটেক্ট কৰিব লাগে according to a spokesman for the government the charge of corruption is a contemptuous lie inspired by political motives এজন গভৰ্ণমেণ্ট মুখপাত্ৰ অনুসৰি চৰকাৰী এজন মুখপাত্ৰৰ মতে কি কৈছে সেন্টেন্সটোত according to a spokesman for the government ঠিক আছে চৰকাৰী এজন মুখপাত্ৰৰ বা মতে বা তেখেতৰ অনুসৰি কি হৈছে বুলি কৈছে the charge of corruption is a contemptuous lie inspired by political motives গম পালা চাৰ্জ যেটো কৰা হয় কৰাপচন দুৰ্নীতি ক্ষেত্ৰত এইটো এটা কিন্তু এটা কন্টেম্পচুৱাছ মানে এটা ধিক্কাৰ দিবলগীয়া এটা মিছা কথাহে হয় য'ত আমাৰ কি আছে বুলি কৈছে ইনস্পায়াৰ্ড বাই পলিটিকেল মোটিভস ৰাজনৈতিক কিবা স্বাৰ্থ থাকে গতিকে কিছুমান অযথা কিছুমান কি কৰা হয় ৰাজনৈতিক বা গভৰ্ণমেণ্ট গাড়ীত থকা নেতা কিছুমানক অযথা কিছুমান ব্লেম কৰা হয় যে এইটো কৰিছে হেতু কৰিছে বুলি জগৰীয়া কৰা হয় গতিকে কি এটা একচুয়ালি মিছা কথাই হয় বুলি কৈছে কৰাপচনৰ ক্ষেত্ৰতো ইন মোষ্ট কেसेছ গতিকে আমি ক'ব লাগে সেন্টেন্সটোৰ ভুল ক'ত হৈ আছে বুলি ঠিক আছে yes আমি অকমানকে ধৰিব পাৰিছো নেকি বা কথাটো যে পাৰ্সনস ফিলিং যেটা আমি কৈছো ঠিক আছে পাৰ্সনস ফিলিং যেটা কৈছো গতিকে আমাৰ কন্টেম্পচুৱাছ হ'ব লাগিছিল নে কন্টেম্পচুৱাছ নহয় ৰাইট হ'ব লাগিছিল আমাৰ কি পাৰ্ট আমাৰ বি কৈ আছো নে yes contemptible হ'ব লাগিছিল হ'ব আমাৰ কি contemptible lie inspired by political motives হ'ব লাগিছিল মানে contemptible বুলি কোৱা লগে লগে কোট আছে য'ত মানে অলপ হেয় জ্ঞান কৰা ঠিক আছে scornful তেনেকুৱা হ'ব লাগিছিল মানে হয় জানো যে according to a spokesperson for the government the charge of the corruption is a contemptible lie inspired by political motives এটোহে হ'ব লাগিছিল b is the right answer শুদ্ধ উত্তৰ দিছা বহুতে now এই নিয়মটো আমি ক'ব লাগে a dime a dozen a frequently asked question হয় এটো এটা এই ইডিয়মটো লিটাৰেল মিনিংটো কি হ'ব পাৰে strength is in numbers people who say bad things have no value or very common and of no particular value you save more if you buy in large numbers a dime a dozen এবলি কলে কি বুঝায় a dime বুলি কলে এটা পয়সা একক হয় ঠিক আছে না which is equal to what is equal to 10 cents ঠিক আছে western প্ৰায় বহুত কান্ট্ৰি এটা কি হয় পয়সা ইউনিট হয় ঠিক আছে ডাইম টু সো এ ডাইম এ ডজন ইয়ানো লিটাৰেল মিনিং কি হ'ব পাৰে strength is in numbers নাম্বাৰতে থাকে strength টু নে যিবিলাকে ব্যাড কথা কয় হিহঁতৰ কোনো ভ্যালু নাই বহুত কমন হয় আৰু কি হয় বহুত বিশেষ পাৰ্টিকুলাৰ ভ্যালু নাই নে you save more if you buy in large number শুদ্ধ উত্তৰ দি আছো আমি a dime a dozen means very common প্ৰায় হৈ থকা খুব কমন হয় at the same time is of what no particular value বহুত বিশেষ মূল্য নাই that is a dime a dozen yes c is the right answer শুদ্ধ উত্তৰ দিছা সকলোৱে what about this question number 17 কি কৈছে 17 টো আমি চাম the high court judge dash the orders passed by the district court now squashed kill or rented ভাড়া লোৱা আমি বুজি পাছো squash বুলি কলো কি হৈছে এই অৰ্থকিটা কি বুজাব যে হাই কোৰ্টে কি কলে বুলি কৈছো হাই কোৰ্টে কি কইলে অৰ্ডাৰটো লো কোৰ্টে বা ডিস্ট্ৰিক্ট কোৰ্টে কিবা এটা অৰ্ডাৰ দিছিলে সেই অৰ্ডাৰটো মানে হেৰি কি নালিফাইড কৰিলে মানে নাল এণ্ড ভয়েড বুলি কৈছে তাকে বুজাব কাৰণে মানে এটো অচল এটো নচলে বুলি কৈ দিলে ৰিজেক্ট কৰিলে বা আমি ক'ব পাৰো যে খাৰিজ কৰিছে গতিকে স্কোৱাশ কৈছে নেকি স্কোৱাশটো কিন্তু আমি একেবাৰে আগে কৈ লৈছো এটো ইটস নন লিগেল ই কি হোৱা নাই ই একেবাৰে ইয়াৰ লগত কি নহয় জড়িত নহয় দিস মিন্স বি cannot be the answer থাকিলে আমাৰ দিস তিনটা থাকিলে is it quashed the orders kill the orders passed by the district court or rented বুলি কলে কিবা আমি rented লো আমি বুজি পাইছো ৰাইট কিল কৈছে আমি কোনোবাই যে হাই কোৰ্টে জাজ টু মানে কি কইলে হাই কোৰ্ট জাজ জনে যেটো ডিস্ট্ৰিক্ট কোৰ্ট বা লোৱাৰ কোৰ্টৰ যেটো অৰ্ডাৰ আছিল হেতু মানে নালিফাইড কৰি দিলে যে এটো নহব বুলি কৈ দিছে গতিকে আমি কৈ আছো yes আমি কি কিল্ড হ'ব নহয় কিল্ড দা অৰ্ডাৰছ হ'ব নহয় অৰ্ডাৰটো মাৰি পেলাল নেকি নাই ৰেন্টেড লৈছে নেকি নাই এই দুইটা আমাৰ ইয়াত কি নহয় এপ্লিকেবল নহয় অবিয়াসলি আমাৰ থাকিলে কি থাকিলে আমাৰ অপচন এ দ্যাট ইজ স্কোৱাশড যে সৰি কোৱাশ থাকিলে তাৰ মানে কি কইলে এজ আই সেড ইট ইজ নালিফাইড যে অৰ্ডাৰ এটো খাৰিজ কৰি দিলে যে এটো নহব শুনানিটো কিবা গৰবৰ আছে ৰিহক প্ৰসিডিউৰটো ইটস লাইক দ্যাট 18 to চাও again spotting error হয় ঠিক আছে কি দিছে it was being hard to believe that my brother could be involved with anything so sinister okay
It was being hard to believe. এটা বিশ্বাস কৰিবলৈ বহুত বেছি টান আছিলে কি টান আছিলে যে মোৰ ব্ৰাদাৰ কিহত থাকিব পাৰে এনেকুৱা এটা চিনিষ্টাৰ এনেকুৱা এটা বেয়া এনেকুৱা এটা অপকৰ্ম এনেকুৱা এটা কামত কি কুকৰ্মৰ সৈতে মোৰ ব্ৰাদাৰ জড়িত আছে এই কথাটো কিন্তু মই একদম বিশ্বাস কৰিবৰ কাৰণে একেবাৰে হাৰ্ড হৈছে বুলি কৈছো যে এইটো কথা কোনো কাৰণত মানে কি কৰিব পৰা নাই বুলি কৈছো মানি ল'ব নোৱাৰা ধৰণৰ বুলি কৈছে সো কি হ'ব লাগে ইট ৱাজ বিং হাৰ্ড টু বিলিভ এইখিনি আমাৰ ধৰিব পাৰিছো সেন্টেন্সটো আশা তৰাই কলা যে আশা তৰাই কৈছে যে ইটস বি বুলি দ্যাট মাই ব্ৰাদাৰ কুড বি যে মোক দাদা থাকিবও পাৰে এইটো ঠিকই আছে বাকি যি সকলে কৈ আছে অপচন এ একদম শুদ্ধ উত্তৰ দি আছো কেলে ইট ৱাজ বিং হাৰ্ড টু বিলিভ বুলি ক'ব নহব ৰাইট আমি কি বুলি কম ইট ৱাজ হাৰ্ড টু বিলিভ বুলি ক'লে হয় দেখোন ইট ৱাজ হাৰ্ড টু বিলিভ এটা বিশ্বাস কৰিবলৈ টান আছিলে কি that my brother could be involved with anything so sinister এনেকুৱা এটা sinister এনেকুৱা এটা hateful এনেকুৱা এটা scornful কামত মোৰ brother involved থাকিব পাৰে it was really hard to believe ঠিক আছে question number 19 to sound it's a failure আমি gap to fill কৰিব লাগে the department has expressed a complaint registered a complaint informed a complaint against Mr. Boxy or noted a complaint against Mr. Boxy ডিপাৰ্টমেণ্টে মিস্টাৰ বক্সিৰ এগেইনষ্টত এটা কিবা নোট ডাউন কৰিছে কি এটা কমপ্লেইন এটা অৰ ইজ ইট এক্সপ্ৰেছ কৰিছে ব্যক্ত কৰিছে অৰ ইজ ইট ৰেজিষ্টাৰ্ড অৰ ইনফৰ্ম কৰিছে সিম্পল কুৱেশ্যন হয় আমি সহজে ধৰিব পাৰিছো গ্যাপ ফিলিংটো যে কমপ্লেইনটো অবভিয়াছলি আমি নৰ্মেলি কি কম কমপ্লেইনটো আমাৰ নোট নকৰিম কমপ্লেইনটো আমাৰ ৰেজিষ্টাৰ্ডহে হ'ব ৰাইট শুদ্ধ উত্তৰ দি আছা য়েছ most of you have given correct answer it is option B the department has registered a complaint against Mr. Boxy yes grammar মই একেবাৰে নোৱাৰো অলপ ডেফিনিশন ক্লাস কৰাব প্লিজ oh I see okay Soikia right Mr. Soikia I request you কি বুলি কম যে do join us তুমি আমাৰ লগত জয়েন হ'ব পাৰা ঠিক আছে আমি আমাৰ ৰেগুলাৰ মোডৰ ক্লাস হৈ আছে আমাৰ এপত তুমি এপটো ইনষ্টল কৰি তাত নিৰ্ধাৰিত কোৰ্সটো কাৰণে নিশ্চয় জয়েন হৈ ল'ব পাৰা ইভাগেও আমি মঙ্গল বুধ বৃহস্পতি অৰ্থাৎ আজি কালি আৰু কালি আজি আৰু কালিলৈ এই তিনদিন আমি আহি আছো সো you can join us at the same time ঠিক আছে thank you for your what to say query now spot কৰিব লাগে again you are being quite cynical when you say that the reason why we have such a large turnout is because we are serving refreshment sentence to akman dikhole jan lagise correct now the thing is আমি ক'ব লাগে পাৰ্টটোৰ বহুত মানে কোন ডখ কি হৈ আছে ভুল হৈ আছে এটা বৰ কোৱাইট সিনিকেল হৈছে কথাটো অলপ আনইউজুৱেল হৈ গৈছে যেতিয়া তুমি কৈছিলা কি বুলি কৈছিলা কাৰণটো কিয় আমাৰ ইমান ডাঙৰ এটা টাৰ্ন আউট হৈছিল তাৰ কাৰণটো হ'ল যে we are serving refreshment আমি ৰিফ্ৰেছমেন্ট সাৰ্ভ কৰাৰ কাৰণে আমাৰ এটা বহুত এটা ডাঙৰ এটা টাৰ্ন আউট হৈছিল বুলি কৈছো আমি ক'ব লাগে কোন ডখত ভুল হৈ আছে বুলি আমি কোনোবাই কৈছো যে আমাৰ অপচন ই টো ভুল হৈ আছে বুলি ওকে কেলে আমাৰ ই টো নহয় জানো আৰু কোনোবাই কৈ আছে নেকি ডি কৈ আছো আমি অলপে বাকি সকলে কৈছো ই বুলি ওকে yes ডি আৰু ই তে আছে আমাৰ কথাটো ৰিজন হোৱাই বুলি কোৱা লগে কাৰণটো কিয় বুলি আমি অলৰেডি কৈছো ৰাইট গতিকে ৰিজন হোৱাই বুলি ক'লে আকৌ এগেইন আমি বিকজ বুলি ক'ব নালাগে তাৰ মানে আমাৰ যি সকলে ডি কৈ আছে আমাৰ শুদ্ধ উত্তৰ দিছো you are being quite cynical when you say that the reason why we have such a large turnaround is that hobo lagisile that is that count hol je we are serving refreshment hetu hobo lagisile ta mane ama option d tut bhul hoy ase thik ase e tu nohoy baki bahute kosile d boli yes d is the right answer now scapegoat it's an idiom বা phrase or literal meaning কি হ'ব পাৰে animal sacrifice as an offering of god ঈশ্বৰ নামৰ আমি যেটো উৎসৰ্গা কৰিছে is it scapegoat বুলি কোৱা হয় the most useful animal বা person হেজন scapegoat কোৱা হয় নেকি then a lucky person who is forgiven for his crimes অপৰাধ কৰিলে কিন্তু তেওঁ ক্ষমা কৰি দিয়া হল হেজনে হল scapegoat নে a person who is blamed for the mistakes of others কাৰবা ভুল আৰু কিন্তু ব্লেম কৰিলে কাক তেওঁক গতিকে হেজন হ'ব নেকি বাৰ কোনটো হ'ব পাৰে তেলে yes কোনটো হ'ব পাৰে ইয়াত কিটো যে scapegoat বুলি কোৱা লাগে yes absolutely correct answer দি আছে বহুতে correct answer দিছা
yes scapegoat বুলি আমি সেইজনক কম যিজনক ব্লেম কৰা হৈছে যিজনক পানিশ কৰা হৈছে সেইটো ভুলৰ কাৰণে যিটো ভুল বেলেগ কোনোবা কৰিছে ইন আদাৰ ওয়ার্ডস তেওঁ সেই ভুলটো কৰাই নাই বাট কি কৰা আছে হি ওয়াজ punished so a person who is blamed for the mistakes of others is the right answer option D yes scapegoat means option D সেইজনক কোৱা হৈছে যিজনে ইনি মিস্টেক লোকৰ মিস্টেকৰ কাৰণে কি কৰিব লগা হৈছে পানিশ হ'ব লগা হৈছে বা ব্লেম কৰা হৈছে now question number 22 কি কৈছে he has a dash interest in studying human psychology now he has a deep interest or he has a wide interest or he has a vast interest or he has heavy interest okay তেওঁ আমাৰ পৰখমণি বৰাই কৈছে কি বুলি যে তেওঁ বহুত হেভি ইন্টাৰেষ্ট আছে কি কৰাত যে study human psychology যেটা মানৱ ঠিক আছে হিউম্যান সাইকোলজি মনোবিজ্ঞান সম্বন্ধে তেওঁ পঢ়াত বহুত বেছি এটা ইন্টাৰেষ্ট আছে যেটা এই ইন্টাৰেষ্টৰ কথা কম obviously আমাৰ ভাস ইন্টাৰেষ্ট নকওঁ আমাৰ বহুত বেছি ইন্টাৰেষ্ট আছে তাত আমি ভাস বুলি ক'লে obviously সমৃদ্ধি মানে বৃহৎ এটা বুজাছে সো তেনেকুৱা এটা ইন্টাৰেষ্ট আছে বুলি কওঁতেও আমি কিন্তু ভাস্ট নকম ঠিক আছে अगेन হেভি বুলি আমি নকম হেভি আমি প্ৰসংগত লৈ পেলাই আমি কম হেভি বুলি ৰাইট ইয়াত আমি ওয়াইড বুলি নকওঁ ওয়াইড ইন্টাৰেষ্ট নকওঁ একদম সিম্পলি ওলাই আছে অপশন এ হি হ্যাজ আ ডিপ ইন্টাৰেষ্ট বহুত বেছি গভীৰ ইন্টাৰেষ্ট আছে কিহত ইন ষ্টাডিং হিউম্যান সাইকোলজি ঠিক আছে হিউম্যান সাইকোলজি মানুহৰ যি মনোবিজ্ঞান ইয়াত ষ্টাডি এই সম্বন্ধে ষ্টাডি কৰা তেখেতৰ বহুত বেছি এটা ইন্টাৰেষ্ট আছে নাও কোৱেশ্চন নম্বৰ 23 কি কৈছে আমি চাওঁ the prospective buyer of the house left the premises because he was asked to pay a considerable higher prices than he could afford now আমি ক'ব লাগে কোনটো পাৰ্ট অফ সেন্টেন্সটো ভুল হৈ আছে ঠিক আছে যে কি বুলি কৈছে যিজন প্ৰসপেক্টিভ বায়াৰ যিজন মানে ঠিক আছে মানে কিনিবলৈ অহা ঠিক আছে তেখেতক কি কৰা হল ঘৰটো কিনিবলৈ অহা মানুহজনক তেওঁ ঘৰ হে প্ৰেমিছটো এৰি থৈ গুচি গ'ল তেওঁ তাৰ পৰা ওলাই গুচি গ'ল যে নিকিনো নালাগে আমি এটো আপোনাৰ বস্তু কিনিব বিচৰা নাই কাৰণটো কি বিকজ হি ওয়াজ আস্কড টু পে এ considerable higher price এটা বহুত বেছি এটা higher price যেটো তেওঁ then he can afford then he could afford যেটো তেওঁ দিব পাৰে তাতকে বহুত বেছি এটা higher এটা কি দিয়া আছে বুলি কৈছো price তেওঁ কি কৰা আছে পে কৰিবলৈ কোৱা আছে ঘৰটো কাৰণে গতিকে তেওঁ যিজন বায়াৰ জন আহিছিলে তেওঁ কি হৈ গল ঘুৰি গুচি গল বুলি কৈছে ঠিক আছে সো আপোনাৰ দেবি লং সেন্টেন্স কি কৰিবা আৰু কেতিয়াবা তোমাৰ ইয়াতকৈ লং আহে গম পালানে গতিকে কিন্তু আমি এৰৰটো আইডেন্টিফাই কৰিব লাগে সিম্পল কথা সেন্টেন্সটো যিমানে নহক কিয় আমি সেন্টেন্স ইমপ্ৰুভমেন্ট আমি পঢ়িছো দেখিছা নিশ্চয় আমি কি হৈছে সিম্পল টপ কথাই থাকে যদি এটো ইদাৰ এসাৰ্টিভ হ'ব পাৰে বা ইন্টাৰোগেটিভ বা ইম্পাৰেটিভ বা এনেকুৱা আমি এই পাঁচটা প্ৰকাৰ ভিতৰে হ'ব ইয়াৰ obviously এটা এসাৰ্টিভ সেন্টেন্স হয় যত কি হৈছে বায়াৰ জন আহিছিলে ঘৰটো কিনিম বুলি কিন্তু তেওঁ উলাই গুচি গল কথাটো হল কি তেওঁ বহুত বেছি এটা এমাউন্ট বহুত বেছি এটা হাই এমাউন্ট কোৱা হৈছে যেটো তেওঁ এফৰ্ড কৰিব কাহানিও নোৱাৰে ভুলটো আমাৰ সহজে ধৰিব পাইছো আমি বহুত শুদ্ধতা দি আছে ডি হল আমাৰ কি এৰৰ আছে কেনেকৈ যে left the premises because he was asked to pay a considerable higher no considerably he was asked to pay a considerably higher price ঠিক আছে considerably higher price than he could afford so error to আমাৰ কোড হৈ আছে মাত্ৰ simply আমাৰ modified right যেটো আমাৰ কি হৈছে considerably যেটো adverb হ'ব লাগিছিল considerable ন ঠাইত considerably তুলনামূলক ভাবে এটা হায়াৰ প্ৰাইস দিবলৈ কোৱা হৈছে then he could afford so it is d is the right answer কোনো ই কৈছিল নেকি বাৰু now it's a preposition 24 নম্বৰ প্ৰশ্নটো কি কৈছে the office is situated dash the road off the road on the road to the road off the road come on অফিসটো ক'ত আছে বুলি কৈছো ৰাস্তাতে আছে মানে হেতু কথা কোৱা হৈছে তাৰ মানে কি হৈছে যে মানে ৰাস্তাটোৰ নেক্সট বা along the road মানে হেতু কথা কোৱা হৈছে যে ৰাস্তাটোতে আছে বুলি কৈছে মানে ৰাস্তাটোৰ কাষতে আছে বা ৰাস্তাটোৰ বা জাস্ট ওচৰতে আছে মানে গতিকে আমি ক'ব লাগে the office is situated off the road on the road to the road or off OWF okay mixed response কৈ আছো আমি কোনোৱে কৈছো on কোনোবাই কলা আমাৰ off কৈছো আমি অলপে কৈছো off কোনোবাই কৈছা off off কৈছো d কৈছো তাৰ মানে d and b is what our answer so far the office is situated
অফ কৈ আছো ইট ইজ নট অফ ঠিক আছে ইট ইজ অন কেলে অন দা ৰুট হে হ'ব কি হবা অন দা ৰুট বুলি ক'লে কি হৈছে মানে কি বুলি কোৱা আছে হেটো যেটো আমি কলো ঠিক আছে নেক্সট or along the road মানে ৰাস্তাটোৰ কাষতে আছে ৰাস্তাটোৰে গলে হয় মানে হেকানে কৈছে দা অফিস ইজ সিচুয়েটেড অন দা ৰুট হে হৈছে ঠিক আছে অন দা ৰুট হে হ'ব ৰাস্তাটোৰ ওপৰত অফিসটো আছে এনেকুৱা ধৰণৰ সেন্সত কোৱা নাই মানে ৰাস্তাটোৰ কাষতে মানে অফিসটো আছে হেতু কথা কোৱা হৈছে ঠিক আছে ওকে so here comes the final question of the day ঠিক আছে in the following question আমি এটো ক'ব লাগে যে এই particular sentence to আমি কি বুলি কম না আমি হেতু ক'ব লাগে in one word lack of skill ability or competence যত তোমাৰ কি নাই lack of skill তোমাৰ অৰ্হতা নাই আমাৰ সামৰ্থ্যতা নাই বা আমাৰ যেটো হেতু কথা competence বা অৰ্হতা নাই যত আমাৰ skill নাই ability নাই বা competence নাই হেজনক আমি কি বুলি কম inaptitude dexterity proficiency or prowess কোনটো হ'ব পাৰে এই one word substitution to আমাৰ কি বুলি কোৱা হয় যত আমাৰ কি নাই আমাৰ এক্সপার্টিস বা আমাৰ কি সামৰ্থ্যতা নাই বা আমাৰ সেই কৌশলখিনি নাই হেজনক আমি কি বুলি কম নো ডেক্সটাৰিটি বুলি ক'লে অবিয়াসলি আমাৰ কি হৈছে যত আমাৰ কি আছে সেইখিনি এবিলিটি আছে ঠিক আছে আৰু প্ৰৱেশ বুলি ক'লে এগেইন আমাৰ কি বুজাছে এই এক্সপাৰ্টিসৰ কথাই বুজাছে ঠিক আছে যত আমাৰ এক্সপাৰ্টিস আছে বা স্কিল আছে দ্যাট ইজ প্ৰৱেশ বুজাব ঠিক আছে go again proficiency বুলি ক'লে again আমি কিবা কোনবা পাৰ্টিকুলাৰ এটা দিখত যেটো নাওন এটা কৈছে proficiency lack of skill বুলি ক'লে proficiency মানে তোমাৰ তাত দক্ষতা আছে that is proficiency গম পালানে তোমাৰ স্কিল দেখুৱাইছা that is proficiency হৈ যাব টোটালি অ্যান্টোনিম হৈ থাকিব ঠিক আছে dexterity বুলি ক'লে আমাৰ কি হৈছে আমাৰ তোমাৰ পাৰ্গতালি দেখুৱাইছে dexterity হেতু বুজায় যত তোমাৰ কি আছে প্ৰতিভা আছে হেতুহে বুজাছে prowess বুলি ক'লে expertise or skills থকা বুজোৱা হৈছে it is option A ঠিক আছে inaptitude যত আমাৰ কি নাই আমাৰ সেই কোৱালিটি নাই মানে ঠিক আছে যত আমাৰ স্কিল নাই যত আমাৰ এবিলিটি নাই যত আমাৰ কম্পিটেন্স বা অৰ্হতাও নাই মানে ঠিক আছে so this means lack of skill ability or competence in one word it is inaptitude মনত ৰাখিব কথাটো this is one word substitution হয় কথাটো মনত ৰাখিবা ঠিক আছে তাক আমি কি বুলি কম যাৰ একো নাই হেজন কোৱা হয় inaptitude ঠিক আছে হৈ যাব কথাটো ক্লিয়াৰ হৈছে so experience ইমানে আসলে আজি ক্লাসটো আজি ক্লাসটোত এইদৰে আমি কি কৰিলো টোটেল আমি কি কৰিছিলো সেন্টেন্স ইমপ্ৰুভমেন্টৰ আৰু vocabulary তাৰ মানে vocabulary আমি কি আনিছিলো আজি one word substitution আৰু দুটামান idiom আৰু phrase question লৈ আহিছিলো ঠিক আছে আই হোপ ক্লাসটো ঠিকে লাগিলে নিশ্চয় কেনে লাগিলে নিশ্চয় জনাব পাৰা কোনো কথা নাই ইউ আৰ মোস্ট ওয়েলকাম and one more thing আমাৰ কি আছে কালিলৈ again আমাৰ ক্লাস আছে আমাৰ SSC পোৰ্টেলত হ'ব SPK SSC পোৰ্টেলত ঠিক আছে গটিকে মই অনুৰোধ কৰিম আমাৰ সকলো বিলাক আজি জেনেকে আহিছা কালিলৈ আকৌ আহিবা কালিলৈ again আমি এটা MCQ সেট এটা আনিম গটিকে লগ পাম নেক্সট আমি অহা কালিলৈ ওকে কোনবাই কৈছা বহুত ভাল লাগিল থ্যাংক ইউ কালিলৈ পুনৰ আহিবা লগ পাম তেতিয়ালৈকে থাকিবা ভালদৰে থ্যাংক ইউ নমস্কাৰ